আৰু এটা ইণ্টাৰেষ্টিং কাহিনী হ'ল, যোৱাকালি লগৰ এজনী ঘৰত গৈছিলোঁ, অলপ ওলাই গ'লোঁ সন্ধিয়া সময়ত। যাওঁতে কি হয়, স্কুটিত যেতিয়া নামিলোঁ, স্কুটিত আপোনাৰ ভৰিখন লাগি পেণ্টটো ফাটি থাকিব লাগে, নে ফাটিলে ক'ত চাব, নে কি ইণ্টাৰেষ্টিং মানুহেও হৈছিলে, ছটামান কেনেকৈ পৰিলোঁ বুলি ভাবিছিলোঁ। স্কুটিৰ পৰা পৰি থাকিলোঁ, নামি লাগি গ'ল, চাওকচোন এই পেণ্টটো গ'ল ফাটি, সেয়ে চাওকচোন। কালি যোৱাকালি পিন্ধিছিলোঁ, এই ফাটিলে আৰু দেখুৱাই আছোঁ আপোনালোকে, ভিডিঅ'টো চাই থাকিব। ছেকেণ্ড কাপোৰযোৰ হ'ল এইযোৰ, কেনেকুৱা লাগিছে বাৰু দেখিবলৈ? কাপোৰযোৰ খুব মানে চিম্পুল হয়, খাকি পুৰা খাকি কালাৰ বুলি কয় চাগে, চিম্পুল হয়। আৰু লগত আহিছিলে পেণ্ট, প্লাজো চেট হয়। লগৰ পেণ্টবোৰ এইটো ভাল লাগিছেনে বাৰু, আপোনালোকে কমেণ্টত জনাবচোন কেনেকুৱা লাগে। আৰু তলৰ কম প্ৰাইচত পোৱা যায় মেছ হ'ল, আৰু একদম হ'লচেলাৰটো দিয়ে প্ৰাইচ, আৰু কিয়নো ফ্ৰী শ্বিপিং চাৰ্জটো ফ্ৰী থাকে। আপোনালোকে কিন্তু মেছ হ'লৰ পৰাই কিন্তু বজাৰ কৰিব দেই। বস্তু অলপ কিনিবও লাগিব, গিফ্টটো নিবই লাগিব, নহ'লে খুদা মুখখন লৈ গ'লেতো ভাল নালাগিব নে নহয়। বজাৰ কৰিব যাম অলপ পিছত, আৰু আপোনালোককো লগত লৈ যাম, মই কি বজাৰ কৰোঁ চাই থাকিব। আৰু যিসকলে মোৰ নিউ ভিউৱাৰ্ছ হয়, আৰু কৈ দিছোঁ এবাৰ, যিসকল মোৰ নিউ ভিউৱাৰ্ছ হয় প্লিজ ছাবস্ক্ৰাইব কৰিব চেনেলটো। আৰু একদম গোটেই বজাৰ মেলি লৈছোঁ, কি কি বস্তু শ্বপিং কৰিছিলোঁ ওলাই লৈছোঁ বেগটোৰ পৰা, একদম গোটেই বিছনাখনৰ ওপৰত কাপোৰ কাপোৰ হৈ আছে, গোটেই বিছনা কাপোৰ হৈ আছে, কাপোৰ বজাৰ হৈ আছে, বিছনাখন সামৰি লওঁ। আৰু আপোনালোকে ভিডিঅ'টো কেতিয়াও চাই থাকিব। আৰু আজি ফিল্ডত যোৱা মানে অলপ দেৰিকৈ ওলাই যাম ফিল্ডত, ফিল্ডৰ পৰা আহি লৈ আপোনালোকৰ লগত আৰু লগ পাই আছোঁ, শেষৰ ভিডিঅ'খিনি চাই থাকিব। বাৰ্থডে খাবলৈ যাম যিহেতু, আপোনালোককো লগতে লৈ যাম বাৰ্থডেলৈ। ধুনীয়া গোটেই ৰুমৰ বস্তু খেলি মেলি হৈ আছে।
আজি কৈছিলো বাৰ্থডে খাব যাম বুলি আহি গ'লো বাৰ্থডে একদম বহি আছোঁ আহি প্ৰসাদ দিলে প্ৰসাদ খালোঁ আৰু এতিয়া সৰুকৈ তাইলৈ কিবা এটা গিফ্ট আনিছে অলপ পিছত ভাত খাবলৈ বহিম ভিডিঅ'টো আজি ইমানতে শেষ কৰোঁ ভাল লাগিলে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব বাই বাই। মই আপোনাৰ পনীৰ চব্জি কিন্তু ইয়াতে দি দিম।